হয় তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোট গ্ৰহণলৈ প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে আৰু বেটকুছি জি মনিৰাম দেৱান টেট সেন্টাৰ আছে টেট সেন্টাৰ প্ৰায় সম্পূৰ্ণ হৈছে আৰু মূৰ লগত যেতিয়া নিৰাপত্তা ক্ষেত্ৰত এবাৰ যথেষ্ট গুৰুত্ব দিয়া হৈছে যেতিয়া ইয়াত আৰক্ষী আয়ুক্ত আহিছে মই তেওঁৰ পৰা পুনে পুনে জানিব চেষ্টা কৰিম ছাৰ যেতিয়া নিৰাপত্তা ক্ষেত্ৰত আমার নিরাপত্তার কারণে সকলো ধরনের ব্যবস্থা করা হয়েছে পর্যাপ্ত পরিমাণে সংখ্যাত আমার আরক্ষী আর অর্ধসামরিক বাহিনী নিয়োগ করা হয়েছে গুৱাহাটীত আমার ইয়াত আমি পর্যাপ্ত পরিমাণে মই কৈছো আমার নিরাপত্তারক্ষী অর্ধসামরিক সকলো ধরনের ব্যবস্থা করা হয়েছে মোতায়েন করা হয়েছে গতি সকলো শান্তিপূর্ণভাবে হব হয় এই ধরনের তেও আরক্ষী আয়ুক্ত ইতিমধ্যে জানাইছে যে গুৱাহাটী যে চারিটা সমষ্টি আকর্ষণীয় যে সমষ্টি কেটা আছে এই সমষ্টিত নিরাপত্তা ক্ষেত্রে যথেষ্ট ব্যবস্থা করা হয়েছে বলে ইতিমধ্যে জানাইছে পূব গুৱাহাটী সমষ্টি পশ্চিম গুৱাহাটী সমষ্টি জালুকবাড়ি আর দিসপুর চারিটা সমষ্টি প্রায় ভোট গ্রহণের প্রস্তুতি সম্পূর্ণ ইতিমধ্যে হয়ে উঠেছে আর বেটকুছি যে মনিরাম দেওয়ান টেট সেন্টার আছে এই মনিরাম দেওয়ান টেট সেন্টার পৰা পোলিং এজ এ প্রিজাইডিং আর নিরাপত্তারক্ষী সকল নির্দিষ্ট ভোটকেন্দ্র যুক্ত নির্দিষ্ট ভোটকেন্দ্র আছে ভোটকেন্দ্র সময় যেহেতু 6 এপ্রিলের পুয়া 7 বজার ভোট গ্রহণের প্রক্রিয়া আরম্ভ হব তার ভোট প্রদানের ক্ষেত্রে এই ধরনের আগবাড়ি যাব আর মানে কিছু লোক আছে যেহেতু নিজের সেই ভোটকেন্দ্র সময় কর্তব্য খাতে যাব আর মানে সঙ্গে কিছু কথা পাতবলে চেষ্টা করি এই মুহূর্তে যেহেতু আরক্ষী আয়ুক্তগুলো ইতিমধ্যে আমাক জানালে যে নিরাপত্তা ক্ষেত্রে যথেষ্ট কঠোর ব্যবস্থা বা নিরাপত্তা ক্ষেত্রে যথেষ্ট ব্যবস্থা করা হয়েছে তথাপিও আমি কিছু নিরাপত্তা ক্ষেত্রে যাব সমষ্টি সমূহলে হয়তো কথা পাতবলে চেষ্টা করি আজি পোলিং প্রিজাইডিং অফিসার আছে আমি বাইহাটাল আমার এনে গাড়ি দিছে এতিয়া তারপর আমার সেক্টর অফিসার আহিলে মানুষখিনি গুট খালে আমি যাম এতিয়া আমি রাতেবা 10টা মানতে আহিছো কিমান সময় মেলে যাওয়ার গম পোৱা নাই সারেহে গম পাব এইটো হয় তেওঁলোকে নির্দিষ্ট যিসমূহ সমষ্টির ভোটকেন্দ্র আছে ভোটকেন্দ্র সময় যাব আর দেখাইছো যে এই ধরনের তেওঁলোকে যিসকল প্রিজাইডিং অফিসার ইয়ারপর যাব বা পুলিং যাব পুলিশ এজেন্ট সকল যাব তেওঁলোকে এই ধরনের নিজের যিসমূহ সামগ্রী আছে বা তেওঁলোকৰ কাম আছে করবলে চেষ্টা করেছে যেহেতু দেখা গৈছে বিভিন্ন সমষ্টির মহিলা সকল যাব আর মহিলা আমি কিছু কথা পাতবলে চেষ্টা করি কোন সমষ্টিলৈ যাব বা কেনে ধরনের তেওঁলোকৰ ব্যবস্থা করা হয়েছে দিসপুর সমষ্টি কেনেকুৱা ধৰণৰ ব্যৱস্থা আপোনালোকক কৰাইছে ব্যৱস্থা মানে আমাক এতিয়া খেত্ৰি হাইস্কুলতে আমি পৰিছোঁ খেত্ৰিৰ মানে হাইস্কুলখনত পৰিছোঁ বস্তু বাহানি আমি ইয়াৰ পৰা গোটেই বস্তুখিনি লৈছোঁ আৰু যিখিনি যাবতীয় বস্তু আমাৰ দৰকাৰ সেইখিনি আমি লৈছোঁ লৈ আমি যাবলৈ সাজু হৈ আছোঁ আৰু মানে কিন্তু গাড়ী এতিয়ালৈকে গাড়ীৰ মানে ব্যৱস্থাটো হোৱা নাই ছেক্টৰ অফিচাৰক ফোন কৰি থকা হৈছে তেওঁ যোগাৰ হৈ আছে বুলি সেইপিনে কৰি আছে বুলি খবৰটো দিছে আৰু কিমান সময়ৰ পৰা আপোনালোকে আমি ইয়াতো 7:30টাৰ পৰা আছো যেহেতু কালিলৈ পুৱাৰ পৰা ভোট গ্ৰহণ আৰম্ভ হ'ব আপোনালোকক কেতিয়া সেই স্থানলৈ লৈ যাব সেইটো এতিয়া আমি ক'ব নোৱাৰিম ন এইটো মানে গাড়ীৰ কাৰণ গাড়ীৰ হেৰিটো এতিয়ালৈকে ব্যৱস্থাটো হোৱা নাই সেইকাৰণে কিমান সময়ত নিয়ে আমি কিমান সময়ত সেইখিনি জেগাত গৈ পেলাই উপস্থিত হ'ম সেই কথাটো আমি এতিয়া ক'ব নোৱাৰিম মানে হয় আৰু এগৰাকী বাইদেউ আছে দিসপুৰ সমষ্টিৰ পৰা আমি হেৰি যাম খেত্ৰিত যাম নিয়াৰ ব্যৱস্থা নাই বাইদেউটো ক'লে বাছৰ এতিয়ালৈ ব্যৱস্থা হোৱা নাই ছেক্টৰ অফিচাৰে বাছৰ কাৰণে হেৰি কৰি আছে চিন্তা চৰ্চা কৰি আছে আৰু তেহেঁতে বাছ ঠিক কৰিলে আমি যাব পাৰিম আৰু বাকী মেটেৰিয়েলবিলাক আমাৰ লোৱা হৈ গ'ল পুৱা কিমান সময়ৰ পৰা আপোনালোকে ৰাতিপুৱা 7:30টাৰ পৰা ইয়াতে আছোঁ ৰাতিপুৱা আমি দুবাৰ লাল চাহ বিস্কুট খালোঁ কিন্তু এতিয়ালৈ লাঞ্চটো পোৱা নাই আৰু পাম চাগে হেৰি দিছে আমাক লাঞ্চৰ কাৰণে কাৰ্ড দিছে কুপন দিছে হয় তেওঁলোকে ইতিমধ্যে জনাইছে যে পুৱা 7 বজাৰ পৰা এই ধৰণে আহি তেওঁলোকে সমষ্টিসমূহৰ যিটো ভোট গ্ৰহণৰ কেন্দ্ৰসমূহলৈ যাব আৰু এই ধৰণে তেওঁলোকক ব্যৱস্থাও কৰা হৈছে প্ৰশাসনৰ পৰা যথেষ্ট ব্যৱস্থা কৰি দিয়া হৈছে আমি কিছু আৰু আগবাঢ়ি যাবলৈ চেষ্টা কৰিম যিহেতু ইয়াত যথেষ্ট সংখ্যক লোক আছে চাৰিটা সমষ্টি আকৰ্ষণীয় যি চাৰিটা সমষ্টি মহানগৰৰ যি চাৰিটা সমষ্টি আছিলে সেই 4 সপ্তাহ সমষ্টিলৈ যাব এটা কথা স্পষ্টভাৱে ক'ব পাৰি যে যি 1707টা যি ভোটকেন্দ্ৰ আছে তাৰে জালুকবাৰী সমষ্টিত ইতিমধ্যে 297টা ভোটকেন্দ্ৰ আছে দিসপুৰ সমষ্টিত 607টা আছে
আৰু পশ্চিম গুৱাহাটী সমষ্টিত 450টা আৰু পূব গুৱাহাটী সমষ্টিত 353টা যি ভোট কেন্দ্ৰ আছে এই গোটেই ভোট কেন্দ্ৰসমূহলৈ ইয়াৰ পৰা যি প্ৰিজাইডিং অফ যাব আমি বাইদেউ কোনটো সমষ্টিলৈ যাব আমি পূব গুৱাহাটী সমষ্টি এতিয়া বৰ্তমান যোৱাৰ ব্যৱস্থা বা কেনেকুৱা ধৰণৰ কৰিছে বাছত বুলি কৈছে আমাৰ বাছলৈ গৈ আছো আমি আজিয়ে যাব তাতে থকা খোৱা কিবা ব্যৱস্থা কৰা কেনেকুৱা এটো এতিয়ালৈকে গম পোৱা নাই তাতে গ'লেহে গম পাম হয় ইতিমধ্যে তেওঁলোকে জনাইছে ইয়াৰ পৰা তেওঁলোকক লৈ যোৱা হ'ব আৰু নিজৰ কোনটো সমষ্টিলৈ যাব ঝালুকবাৰী কেতিয়া আপোনালোকৰ তাতে থকা খোৱা ব্যৱস্থাখিনি কেনেকুৱা দিছে ইমান এটা ভাল হোৱা নাই গম পাইছোঁ আৰু ভোটত নৰ্মেলি যিটো হয় তথাপি ডিউটি যিহেতু কৰিবই লাগিব পুৱা কিমান সময়ত আহিছিল আপোনালোক আমি 4:30টাত আহিছিলোঁ কিমান সময়ত লৈ যোৱাৰ কথা কৈছে কৈছিলতো 9:30টা এতিয়া মাল পালোঁ এতিয়া লাহে লাহে গৈ আছোঁ হয় এই ধৰণে তেওঁলোকে পুৱাৰ পৰা ইয়াত আছিলেহি আৰু এতিয়া তেওঁলোকক নিজ সমষ্টিসমূহৰ ভোটকেন্দ্ৰসমূহলৈ লৈ যোৱা হ'ব আমি দেখুৱাই আহিছিলোঁ বেটকুচি যি মণিৰাম দেৱান ট্ৰেড চেণ্টাৰৰ কিছু দৃশ্য দেখালোঁ পৰৱৰ্তী সময়ত এই ভোটকেন্দ্ৰসমূহৰ যিহেতু 6 এপ্ৰিলৰ পৰা ভোটগ্ৰহণ প্ৰক্ৰিয়া হ'ব আৰু এই ক্ষেত্ৰত আমি পৰৱৰ্তী সময়ত কি ধৰণৰ ব্যৱস্থাৰে চলা হয় আৰু ইয়াৰ পৰা যি লৈ যোৱা হ'ব আমি সামগ্ৰিক দৃশ্য দেখাই থাকিম চাই থাকক DA News+